সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ASRLMৰ এক্সামৰ বাবে কিছুমান গুৰুত্বপূৰ্ণ MCQ। ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল হোৱাট ডজ ASRLMU ষ্টেণ্ড ফৰ ইন NRLM? NRLMত ASRLMU কি বুজায়? অপশ্যন এ ষ্টেট মেনেজমেণ্ট মাৰ্কেটিং ইউনিট, অপশ্যন বি ছ'চিয়েল মনিটৰিং এণ্ড মেনেজমেণ্ট ইউনিট, অপশ্যন চি ষ্টেট মিছন মেনেজমেণ্ট ইউনিট, অপশ্যন ডি ষ্টেট মেন পাৱাৰ মেনেজমেণ্ট ইউনিট। শুদ্ধ আনচাৰটো হ'ব চি ষ্টেট মিছন মেনেজমেণ্ট ইউনিট। নেক্সট কুৱেশ্যন হুইচ ইউনিট ইজ ৰেছপনচিবল ফৰ ইমপ্লিমেণ্টিং NRLM এট দ্য ব্লক লেভেল? ব্লক লেভেলত NRLM ইমপ্লিমেণ্ট কৰাৰ ক্ষেত্ৰত ৰেছপনচিবল কোন হয়? অপশ্যন এ SMMU, অপশ্যন বি DMMU, অপশ্যন চি BMMU, অপশ্যন ডি CBBO। আনচাৰটো হ'ল চি BMMU অৰ্থাৎ ব্লক মিছন মেনেজমেণ্ট ইউনিট। কুৱেশ্যন নম্বৰ 3 হু লিডছ দ্য অপাৰেশ্যন এট দ্য ব্লক লেভেল ইন NRLM? অপশ্যন এ DPM, অপশ্যন বি BPM, অপশ্যন চি SPM, অপশ্যন ডি CBO। কাৰেক্ট আনচাৰটো হ'ল বি BPM অৰ্থাৎ ব্লক প্ৰজেক্ট মেনেজাৰ। নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ফুল ফৰ্ম অফ CBBO আণ্ডাৰ NRLM স্কিমছ? অপশ্যন এ ক্লাষ্টাৰ বেছড বিজনেছ অৰ্গেনাইজেশ্যন, অপশ্যন বি চেণ্ট্ৰেল বিজনেছ বৰ্ড অৰ্গেনাইজেশ্যন, অপশ্যন চি কমিউনিটি বেছড বিজনেছ অপাৰেটৰ, অপশ্যন ডি কোঅপাৰেটিভ বিজনেছ ব্লক অফিচ। CBBOৰ ফুল ফৰ্মটো হ'ল অপশ্যন এ ক্লাষ্টাৰ বেছড বিজনেছ অৰ্গেনাইজেশ্যন। নেক্সট কুৱেশ্যন হুইচ এব্ৰিভিয়েশ্যন ৰেফাৰ্ছ টু অৰ্গেনাইজেশ্যন ফৰ্ম বাই SHG এট দ্য কমিউনিটি লেভেল? অপশ্যন এ CBBO, অপশ্যন বি DMMU, অপশ্যন চি CBO, অপশ্যন ডি BPM। শুদ্ধ উত্তৰটো হ'ল আনচাৰ চি CBO অৰ্থাৎ কমিউনিটি বেছড অৰ্গেনাইজেশ্যন। নেক্সট কুৱেশ্যন দ্য ইউনিট ৰেছপনচিবল ফৰ NRLM এট দ্য ডিষ্ট্ৰিক্ট লেভেল ইজ চেল। The unit responsible for NRLM at the district level is called SMMU, DMMU, BMMU, CBBO. ইয়াৰ correct answer B অৰ্থাৎ DMMU মানে District Mission Management Unit. Next question who is in charge at the state level under NRLM? BPM, SPM, CBO, DOM. শুদ্ধ উত্তৰটো হ'ব SPM অৰ্থাৎ ষ্টেট প্ৰজেক্ট মেনেজাৰ। নেক্সট কুৱেশ্যন হোৱাট ডজ DOM ষ্টেণ্ড ফৰ ইন দ্য কনটেক্সট অফ NRLM? NRLMত DOM কি বুজায়? এ ডাইৰেক্টৰেট অফ মিছনছ, বি ডিভিজন অফ মনিটৰিং, চি ডিপাৰ্টমেণ্ট অফ মেনেজমেণ্ট, ডি ডাইৰেক্টৰেট অফ মনিটৰিং। শুদ্ধ উত্তৰটো হ'ব ডি ডাইৰেক্টৰেট অফ মনিটৰিং। নেক্সট Assertion SPM is responsible for planning and coordination of NRLM activities at the state level. অৰ্থাৎ ষ্টেট প্ৰজেক্ট মেনেজাৰ ৰেছপনচিবল হয় NRLMৰ গোটেই এক্টিভিটিজখিনি কৰাৰ ক্ষেত্ৰত, প্লেনিং কৰাৰ ক্ষেত্ৰত বা কোঅৰ্ডিনেশ্যনৰ ক্ষেত্ৰত ষ্টেট প্ৰজেক্ট মেনেজাৰ ৰেছপনচিবল Assertion। আৰু ৰিজনত আছে দ্য SPM works under the CBO at the village level. Option A both A and R are true and R is correct explanation of A. Next ahile both A and R are true but R is not the correct explanation of A. C A is true, R is false. D A is false, R is true. Your answer hobo answer C অর্থাৎ A is true, R is false. Question number 10 Assertion CBOs helps monitor SHG activities and financial discipline. Reason CBOs are community institutions formed by SHG members themselves. Option A both A and B are true and R is the correct explanation of A. Option B both A and R are true but R is not the correct explanation of A.
Option C, A is true, R is false. Option A is false, R is true. Answer to hobo A. মানে both A and R are true. অৰ্থাৎ assertion আৰু reason দুয়োটাই শুদ্ধ হৈছে আৰু R is the correct explanation of A. এইখিনিয়ে আছিল আজি কুৱেশ্যন। আজিলৈ মানে ধন্যবাদ।